ইয়ালা হাম দো কস বজা দি বলে গ যাও ইমা কষ্ট যাও 2008 চনৰ পৰা বজা দি আছো এই হেই খালি দিনটো ভালে লাগে ঠেলা ঠেলি বনে ইয়া এটো ৰাস্তা তিনজনী বুই মানুহে ঠেলা ঠেলি নি কেনে ইমা কষ্ট নি বজাখন আমাৰ নিদিলে নহয় আমাৰ বজাখন নিদিলে নহয় ভয়ে নচলে কি কম আ কা ইয়াতে বিডা দিছে মুঠতে 10 গৰাকী আছিলে বাকী 3জনী ওলাই দিলে আমি 3গৰাকীয়ে ধৰিয়ে আছো বজাৰখন আমাৰ বজাৰখন নকৰিলে আমাৰ একোৱে নচলে ইমান কষ্ট চলিছোঁ আমি এইটো ৰাস্তা ঠেলা নিব পাৰে মতা মানুহে নিয়ে আমি মাইকী মানুহে নিয়ে 15-16 বছৰ হ'ল আমি 3-4 বাৰ ইয়াত ভোট দিছোঁ তথাপি আমাক ৰাস্তাটো প্ৰত্যেক বছৰ 4 নম্বৰ ৱাৰ্ড হওঁ কথাত বিজেপি চৰকাৰে মানে ৱাৰ্ড মেম্বাৰ হয় কিন্তু আজিলৈকে আহি কিনে কৈ থৈ যায় যে ৰাস্তাটো আমি দিম ভোটৰ সময়ত ৰাস্তাটো দিম কিন্তু ভোট পোৱাৰ লগে লগে কোনো নাহে কোনো চাবলৈ নাহে আজি এতিয়া নামঘৰ উদঘাটন যেতিয়া নামঘৰ হ'ল যেতিয়া বিনোদ হাজৰিকাৰ 10টো মত আহিছিলে সেই বুঢ়ীকেইজনীয়ে গৈ কিনে দৰখাস্ত দিছে যে আমাৰ ৰাস্তাটো আহি চাওক আমি কিমান কষ্ট হেৰি কৰিছোঁ এইটো নহয় ন নামঘৰটো দিলে আমি মানিছোঁ আমাৰো দৰকাৰ কিন্তু এইটো ৰাস্তাত যদি নামঘৰত আজি কিবা এটা কথা বুঢ়া বুঢ়ী মানুহ ওলাই যাব পাৰিবনে কেতিয়াও নোৱাৰে কিন্তু ৰাস্তা যদি ৰাস্তা পদূলি ভাল নহ'লে মানে সেইবোৰ কৈ একো লাভ নাই নহয় আছে জানো আজি বুঢ়া এটা ওলাই গৈছে বহিলে কিন্তু নক'ব ৰাস্তাটো বেয়া বুলি নকয় মানুহটো থ নাই বুলি ক'ব আজি সৰু ল'ৰা ছোৱালী এটা স্কুললৈ ওলাই যাব নোৱাৰে কি কাৰণে নোৱাৰে ৰাস্তাটোৰ কাৰণে নোৱাৰে আমি মানে ইমানে গোচৰ দিছোঁ ইমানে দৰখাস্ত দিছোঁ গাঁও সভা হওক ক'ৰবাত প্ৰেচিডেণ্ট আহিছে ক'ৰবাত বিধায়ক আহিছে আমি চবতে দিছোঁ কিন্তু সেই ক্ষেত্ৰতো আমাক বাধা দিয়া মানুহ আছে তোমালোকে এতিয়া নক'বাচোন হ'ব কেতিয়া হ'ব বুঢ়াবোৰ ইয়াৰ পৰা বিয়া হৈ আহিব পৰা আজিলৈকে ৰাস্তা সেনেকেই দেখি আছে আমিও সেনেকেই দেখি আছোঁ কিন্তু এইবুলি লাষ্ট এইবুলি যদি আমাক যদি নিদিয়া ৰাস্তা ইয়াত কোনো দলত মানুহ সোমাব নোৱাৰে